নমস্কাৰ বন্ধুসকল আপোনালোকে প্ৰায় এইকেইদিন দেখি আছে ফেচবুক ইনষ্টাত এনেকুৱা ধৰণৰ ভাইৰেল কাপল ফটোজবিলাক যদি আপোনালোকেও এনেকুৱা ধৰণৰ ফটোজ বনাব বিচাৰে তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাব আজি আপোনালোকক মই ধুনীয়াকৈ দেখাই দিম আমি কেনেকৈ এনেকুৱা ধৰণৰ ফটো বনাব পাৰি যদি গাইছ আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব সো বলক বন্ধুসকল আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া আপোনালোকে আহিব লাগিব ChatGPT এনেকৈ হোৱাৰ পিছত আপোনালোকে প্লাছ আইকনত ক্লিক কৰি আপোনালোকে ফটো সিলেক্ট কৰিব এনেকৈ আপোনালোকৰ GF আৰু VF ৰ ফটো এনেকৈ সিলেক্ট কৰি ল'ব সিলেক্ট কৰাৰ পিছত এতিয়া আপোনালোকে ইয়াত এটা প্ৰম্পট লিখিব লাগিব মই আপোনালোকক এই প্ৰম্পটটো ডাইৰেক্ট ডেসক্ৰিপচনত দি দিম আপোনালোকে তাত যাই এইটো কপি কৰি ধুনীয়াকৈ ইয়াতে পেষ্ট কৰি দিলে আপোনালোকৰ এনেকুৱা ধৰণৰ ফটোজ হৈ যাব মই এতিয়া আপোনালোকক দেখাই দিছোঁ এতিয়া আপোনালোকে ইয়াত ক্লিক কৰাৰ পিছত অলপ সময় এনেকৈ ৱেইট কৰিব লাগিব চাওক গাইছ আমাৰ ফটো ৰেডি হৈ গ'ল এতিয়া আপোনালোকে ইয়াতে ক্লিক কৰাৰ পিছত ধুনীয়াকৈ ফটোখন ডাউনলোড কৰিব পাৰিব এনেকৈ আপোনালোকে ডাউনলোড কৰি ধুনীয়াকৈ এনেকুৱা ধৰণৰ কাপল ফটোজবিলাক বনাব পাৰিব সো যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কৰি দিব আৰু লগতে চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ